নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ এছ এন নলেজলৈ। আজিৰ ভিডিঅ'টোত মই বিভিন্ন বিচিত্ৰ তথ্যৰ বিষয়ে আলোচনা কৰিম। তো বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চাই থাকক। পৃথিৱীৰ পৰা যদি চন্দ্ৰৰ দূৰত্ব 83,333 কিলোমিটাৰ কম হ'লেহেঁতেন, তেন্তে চন্দ্ৰই এনেকুৱা প্ৰলয়ংকাৰী জোৱাৰৰ সৃষ্টি কৰিলেহেঁতেন যে এভাৰেষ্ট শৃংগও পানীত বুৰ গ'লেহেঁতেন। পৃথিৱীৰ আৱৰ্তন বেগ বৰ্তমানৰ 9 ভাগৰ 1 ভাগ হোৱা হ'লে পৃথিৱীত গছ গছনিৰ উৎপত্তি নহ'লহেঁতেন। পৃথিৱীৰ সকলো কয়লা আৰু খাৰুৱা তেল পুৰিলে যিমান শক্তি আৰু তাপৰ উদ্ভৱ হ'ব সূৰ্যই প্ৰতি ছেকেণ্ডত সেইখিনি উৎপন্ন কৰে। উত্তৰ মেৰু আৰু দক্ষিণ মেৰু যদিও বৰফেৰে আবৃত, ইয়াৰ বৰফ কেতিয়াও গলি নাযায়। ইয়াত সূৰ্যৰ ৰশ্মি ইমানে কম পৰে যে সেই ৰশ্মিৰ তাপে বৰফ গলাব নোৱাৰে। কিন্তু কেনেবাকৈ যদি এই বৰফ গলিবলৈ হয়, তেনেহ'লে পৃথিৱীৰ সমুদ্ৰপৃষ্ঠ ওপৰলৈ উঠি যাব আৰু গোটেই পৃথিৱী পানীত বুৰ যাব। সৌৰজগতৰ বৃহত্তম গ্রহ বৃহস্পতিৰ উপৰি হোৱাগত বিজ্ঞানীসকলে বহু বছৰ আগৰ পৰা এটা ৰঙা দাগ লক্ষ্য কৰি আহিছে। ই এটা কণীৰ আকৃতিৰ ৰংচ বৰ্ণৰ অঞ্চল, দীঘলে প্ৰায় 40,000 কিলোমিটাৰ আৰু বহলে প্ৰায় 11,000 কিলোমিটাৰ। এই জ পৃথিৱীৰ ব্যাসৰ প্ৰায় 3 গুণ। কিন্তু এই ৰঙা দাগটো আন একো নহয়, বৃহস্পতি পৃষ্ঠত ঘটি থকা প্ৰচণ্ড ধুমুহাহে। পৃথিৱীৰ আটাইতকৈ ওখ শৃংগ এভাৰেষ্ট 8,849 মিটাৰ ওখ। কিন্তু ইয়াতকৈ ওখ শৃংগ এটা আছে, হাৱাই দ্বীপৰ মাউনা কিয়া নামৰ পৰ্বতৰ শৃংগটো 10,200 মিটাৰ ওখ। কিন্তু ইয়াৰ প্ৰায় 6,000 মিটাৰ সাগৰৰ তলিতেই আছে। পৃথিৱীৰ মুঠ জলভাগৰ শতকৰা 97 ভাগ হ'ল সাগৰ। এটা মৌমাখিয়ে 0.5 কিলোগ্ৰাম মৌ ৰস গোটাবলৈ প্ৰায় 2 নিযুত পাহ ফুলৰ পৰা মৌ আনিব লাগে। একোটা কৰ্মী মৌমাখিয়ে তাৰ জীৱনকালত মৌ সংগ্ৰহ কৰিবৰ কাৰণে 3,00,000 মাইলমান ভ্ৰমণ কৰিব লগা হয়। মাখিৰ ঠেং প্ৰায় 1 মিলিমিটাৰ দীঘল। এই ঠেঙেৰে মাখিয়ে 20 চেণ্টিমিটাৰ ওখলৈ আৰু 32 চেণ্টিমিটাৰ দূৰলৈ জাঁপ মাৰিব পাৰে। মানুহৰ এই ক্ষমতা যদি থাকিলেহেঁতেন, তেনেহ'লে 137 মিটাৰ ওখ আৰু 212 মিটাৰ দীঘল জাঁপ মাৰিব পাৰিলেহেঁতেন। বিজ্ঞানীসকলৰ মতে ঘৰুৱা মাখিয়ে পৃথিৱীৰ আটাইতকৈ বিপদজনক প্ৰাণী। মাখিয়ে টাইফয়েড, যক্ষ্মা, গ্ৰহণীকে ধৰি বহুতো মহামাৰী ৰোগৰ বীজাণু কঢ়িয়াই নিয়ে। একোটা মাখিৰ দেহত প্ৰায় 1 নিযুত বীজাণু থাকে। ইয়াৰ অন্তৰ্ভাগে অকলে 33 নিযুত বীজাণুক আশ্ৰয় দিব পাৰে। পৃথিৱীৰ ভিতৰত আটাইতকৈ খৰকৈ বৃদ্ধি পোৱা গছবিধ হ'ল ইউকেলিপ্টাছ। এইবিধ গছ প্ৰতি বছৰে 10 মিটাৰকৈ বৃদ্ধি পায়। উদ্ভিদে মাটিৰ পৰা যিমান পানী শুই লয় তাৰ শতকৰা প্ৰায় 2 ভাগে উদ্ভিদৰ কামত ব্যৱহাৰ হয়, বাকী 98% বায়ুমণ্ডললৈ গুচি যায়। বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে এটা লাইক কৰক আৰু এনেধৰণৰ বিভিন্ন বিচিত্ৰ তথ্য আৰু বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ সাধাৰণ জ্ঞানৰ বাবে এছ এন নলেজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ' লৈ পুনৰ লগ পাম।